মই তাৰ মানে মনটো দা আৰু প্ৰেং কৰিম ই আৰু মই আৰু এতিয়া মই ফোনটো লগাই আছোঁ নহ'লে কি কয় কি নকয় শুনি থাকিব। হেল্ল' অঁ নমস্কাৰ। হয় নমস্কাৰ, কওকচোন। অঁ মানে আমাৰ কলেজত এখন ফাংচন আছিল। ফাংচন অঁ মানে আপুনি আহিব লাগিছিল। অঁ আহিব পাৰিব নেকি? অঁ আহিব পাৰিব নেকি? আহিব মানে কলেজ ক'ত? কলেজ আমাৰ কলেজখন ওচৰতে, সেইটো কথা নাই আৰু, নলবাৰীতে। অঁ আচ্ছা। অঁ কিন্তু তুমি আহিব লাগিছিল, আহিব পাৰিবানে? তাৰমানে কলেজত গৰু কেইটামান আছে, গৰু কেইটামান দেখাই যাব লাগে আপুনি। গৰু দেখাব লাগে, গৰু আমাৰ তাতে, আমাৰ কলেজখনত ধুনীয়া গৰু আছে, আপুনি গৰু দেখাকৈ আহিব লাগে। ফিল্ডত তাৰমানে সেই গাছ গৰু চাওক, সেই গৰুৰ গাছ এই ৰান্ধা সেই বান্ধা মানুহে হানাই দিয়াক লাগে, আপুনি সেই কৰি থাকিব লাগে। নহয় মানে আমাৰ কলেজত আহক, আহি পেলাই মানে কি আপোনাৰ ভিডিঅ'টোত আমাৰ আমি গৰুৱে দেখা পাওঁ, কিবা দেখা পাওঁ, চক গাছ গৰু চাবাক লাগি আমি আপোনাৰ চাবৰ কাৰণে ভিডিঅ'টো চাওঁ। আমি আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নহয়। নাই নাই সিদিনাখন যে আপুনি স্কুলৰ লগত যে গৰু দেখাইছিল, ক'ৰবাত লক্ষী পূজা চাব তেতিয়া এই গাই গৰু ৰাতিও বান্ধাৰ বাৰ্তাই শুনা মোক এনেকুৱা মাৰি হেল্ল' তাৰমানে দাদা আপোনাক মই কথিতত বুজাই দিছো, বুজি ল'ব কথাটো। আমি নলবাৰীৰ পৰা, মোৰ নাম উজ্জ্বল বৰ্মন আৰু মোৰ লগৰটোৰ নাম পল্লৱ কাকতি। আমি নলবাৰী টাউন বৰ্ধন, এই বেতাল টাউন যি আছে বেতাল তাৰ ওচৰতে বৰভাগৰ কমাৰগুচি। অঁ তাৰমানে চাব হা, আপুনি যে গৰুকেইটা যে দেখাইছিল, আপুনি ভিডিঅ'ত দেখাইছিল মই গম পাইছোঁ, আৰু তেনেকৈ তাৰমানে আমাৰ কেইটামান গৰু আছে, আপুনি দেখাব লাগে। আৰু নহয় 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 আৰু তাৰে মাজত এটা কথা আছে, আপোনাৰ ভিডিঅ'ত মানে কি এলা নাগৰাণ নাম কিবা নাম এলা, তাৰমানে কি নাগৰাণ নাম মানে কি নাম গালেও মানে কি ভিডিঅ'ত দেখাব লাগে নেকি? বেলেগৰ চেনেলত নামটো দিছে আপুনি, এনে কি কণ্টেণ্টটো আপুনি এনে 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 ল'লে মানুহ এখন ওলাব নাই। তোমাকো ধৰিব পৰা নাই, আপোনালোকে ফোন কৰিছে, কৰি কিনে ডাইৰেক্ট কৈছে কি প্ৰথমতে কৈছে কলেজত হেৰি দেখাম বুলি, কলেজত হেৰি প্ৰগ্ৰেম কৰিব লাগে বুলি, তাৰপিছত কৈছে আপোনালোকে গৰু দেখাওক ছাগল দেখাওক, কি হৈ আছে আপোনালোকে? নাই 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 শুনা শুনা, হ'লে মহন্ত তোমাতচাই মই বহুত ডাঙৰ হ'ম, তুমি কমচে কম তোমাতচাই মই বিয়া কৰাইছোঁ দিয়া, তোমাতচাই বহুত ডাঙৰ হ'ম, তুমি কথাটো শুনি লোৱা। কলেজত আহিব লাগিব, কলেজত আহিব লাগিব, আমাৰ এনে অলপ ধেমালি কৰিলোঁ। পিছত নহয় পিছত নহয়, তুমি ভাই ইউটিউবটো বাদ দি দিয়া। আপুনি ফোনটো কাটি দিছে, আপুনি কিবা ইউটিউবৰ ৰেছপেক্ট দিব নালাগে নেকি? অকল মানুহ ৰেছপেক্টৰ কথা নাই, এই তোমালোকে কিবা যদি কথা আছে ভালকে কোৱা, যদি কিবা যদি কথা আছে, কিবা গৰু ছাগলৰ কথা কৈ আছ, ভিডিঅ'ত নাগৰাণ নামৰ কথা কৈ আছ, যদি কিবা কাম আছে ক, মোৰ প্ৰব্লেম নাই, এইটো ভাল আছে। চাব আপোনাক এতিয়া মই লিখিতত কৈছোঁ হা, আপোনাৰ তাত আমাৰ এখন ফাংচন আছে, আপুনি আহিব লাগে স্কুল সপ্তাহ, আমাৰ তাৰমানে আপোনাক চাব বহুত মন যায় আছে, আমাৰ ল'ৰা আপোনাৰ মানে পাগল আৰু আমাৰ গাঁওখন। এই নলবাৰী কলটন কি আছে গুৱাহাটী কলটন পল্টন বাজাৰ দোকান আছে আৰু, আমি তাৰমানে মেনেজমেণ্টটো কৰোঁ আৰু, পইচা যিমান লাগে আৰু। প্ৰথম আছে নলবাৰীত, তাৰপৰা আছে গুৱাহাটীত। আপুনি আপোনাৰ প্ৰাইচটো কিমান হ'ব নো?
Nah, Good night. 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 Good night.